পক্ষী প্রশাসনে গিজ গিজাই আছে। এই দৃশ্য বতদ্বর সতী রাধিকা স্মৃতি ক্ষেত্র হাইডুবি কৃষি বীজ পামৰ যিকোনো মুহূর্ততে উচ্ছেদ চলিব এই দুই অঞ্চলত। উচ্ছেদৰ বাবে সাজু হৈছে নগাঁও জিলা প্রশাসন। আরক্ষীয়ে এনেদরে টহল দিছে অঞ্চলটোত। সতী রাধিকা স্মৃতি ক্ষেত্র আর হাইডুবি কৃষি বীজ পামৰ বেদখল উচ্ছেদৰ বাবে দীর্ঘদিন ধৰি দাবি উত্থাপন হৈ আহিছিল। এই ভূমি বেদখল মুক্ত কৰিবলৈ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাক আহ্বান জনাই আহিছিল বতদ্রাবাসীয়ে। উচ্ছেদ কৰিবলৈ প্রশাসন সাজু হোৱাত আদৰণি জনাইছে স্থানীয় লোকে। আজি আমাৰ ভূমিত জামাই বস্তি নামেৰে অচিনাকি বিদেশী আহি এখন বস্তি বনাই আছে আৰু 265 বিঘা ভূমিয়ে তেওঁলোকৰ দখলত। গতিকে আজি প্ৰশাসন আৰু আমাৰ যিসকল ইয়াত বিষয়ববীয়া আহিছে তেওঁলোক তৎপৰ হৈছে আৰু আমি জানিব পাৰিছোঁ আমাৰ ভূমিটো তেওঁলোকে যিমান সোনকালে পাৰে সিমান সোনকালে আমাক সঞ্জি দিলে আমি নথৈ আনন্দিত হ'ম। কিছু আমি প্ৰশাসন আহিছে, আমাৰ চক্ৰ বিষয়া মহোদয় আহিছে আৰু সকলোৱে ব্যস্ত হৈ আছে আৰু তেওঁলোকৰ পৰা আমি এতিয়া জানিব পাৰিছোঁ যে আপোনালোকৰ ভূমি আমি সোনকালেই উচ্ছেদ কৰি আপোনালোকক আমি সঞ্জাই দিম বুলি আমি আগবাঢ়ি আহিছোঁ। ৰামপুৰ সত্ৰ হাইডুবি পথাৰ, হাইডুবি কৃষি বীজ পাম, ধনিয়া ভেটি লালুংগাঁও, জামাই বস্তিত উচ্ছেদ অভিযান চলাব প্ৰশাসনে। এই ভূমি বেদখল মুক্ত হব বুলি এতিয়া সম্পূর্ণ আশাবাদী বতদ্রাবাসী। বতদ্রার পৰা মুস্তাফা সেলিম আহমেদৰ রিপোর্ট, এনবি নিউজ।